কবিতাৰ শিৰোনাম পাগলী, কবি পৰাগদেৱ চৌধুৰী। আপোনাক কথা এটা কওঁ, আজি 23 বছৰৰ পাছত মই কইনা দৰা খেলিছো। মই কইনা হৈ স্বয়ম্বৰ পাতিছো। আহক না, আহকচোন আপুনি মোৰ স্বয়ম্বৰলৈ এবাৰ। আপুনি লাজ কৰিছে? নাকত কিয় ৰুমাল লৈছেনো? মোৰ গা গোন্ধাইছে। কালি ৰাতি আপুনিয়ে কোৱা নাছিল জানো মই বোকাৰ পদুম বুলি? ঐ চা, মই হেনো পাগলী। পাগলী চুপ, পাগলী নহয় মই। পাগলী বুলি নকবি। তহঁতৰ দৰে চৰিত্ৰহীনবোৰৰ বাবে মই আজি পাগলী। অসম দেশৰ বাগিচাৰে ছোৱালী, ঝুমুৰি ঝুমুৰি নাচি কৰো ধেমালি। পাগলী নহয় মোৰে নাম। কি বাৰু মোৰ নাম? দিনত মোৰ এটাই নাম, পাগলী। এটা এটাকৈ ষ্টেচনৰ লাইটবোৰ যেতিয়া জ্বলি উঠে, মোৰ নামবোৰো ফুলা দি ফুলি উঠে। প্ৰিয়ংকা, ঐশ্বৰ্য, কৰিশ্মা, ছানী লিয়নি। কিন্তু মোৰ দেউতাই দিয়া নামটোৱে কোনেও নামাতে। কোনোবা এবাৰ মাতচোন, শেৱালি বুলি মাত। এবাৰ মাত। শেৱালি, স্কুলৰ পৰা আহি ঘৰতে থাকিবি। থাকিম পিতাই। মা মৰীয়া ছোৱালী, সকলো কথা নিজেই বুজিবি। সংসাৰখন শিকি বুজি ল। কাইলৈ আনৰ ঘৰলৈ গলে কি কৰিবি? মই তোক এৰি কলৈকো নাযাওঁ পিতাই। পিতায়ে মূৰত হাত ফুলাই কৈছিল, ধেত পাগলী। পাগলী, আজি মই পাগলী। পিতাই, তোক এৰি কলৈকো নাযাওঁ বুলি কওঁতে তইয়ে এৰি গলি মোক। কোনোবা এবাৰ মোৰ মূৰত হাত বুলাই পাগলী বুলি ক। এবাৰ ক। ৰেল দীঘেৰেল পেটৰ মাজত সোমাই দিয়া ল'ৰা বুঢ়াৰ মেল। উকি মাৰি এদিন গুচি আহিছিলো চহৰলৈ, বন কৰা ছোৱালী হবলৈ। কাৰ চলনাত পৰি কি বন কৰিলো নোৱাৰো তোক কবলে। কেতিয়াবা তেজীমলা হলো, কেতিয়াবা জয়মতী, কেতিয়াবা দ্ৰুপদী। আকাশৰ পৰা তই চাই আছ নেকি পিতাই? মুখ লুকুৱাবলৈ মই ঠাই বিচাৰি পোৱা নাই। নাজানো মৰি মৰি কিহৰ বাবে আছো জীয়াই। চহৰখনে মোক পাগলী সজালেও পিতাই। ৰাম কৃষ্ণ পানী তুলিবলৈ, ৰাম কৃষ্ণ যমুনা যাওঁগৈ। হৰি মোৰ আজি শেৱালিৰ বিয়া। বিয়া পাতিছো। দৰা আহিব, উৰুলি দে। কিমান যে দৰা আহিব। ইজনে কব কইনাজনী মোক লাগিব, সিজনে কব নহয় কইনাজনী মোক লাগিব। মই কলৈ যাওঁ পিতাই, কলৈ যাওঁ? মোৰ কাৰণে ৰাজকুমাৰ আনিবি বুলি কৈছিলি নহয় পিতাই। তই ৰাজকুমাৰ অনাৰ আগতে ৰাজকুমাৰী মা হলো। আমাৰে মইনা শুবয়ে বাৰীতে
বগৰী ৰুব বাৰীৰে বগৰী পকি সৰি যাব আমাৰে মইনাই বুটলি খাব নিনিবি অ কাব কৰিছো নিনিবি মোৰ বুকু সুদা কৰি নিনিবি তাই ঐ কোন ক'ত আছ মোৰ পোনাটো চুৰি দিলে অ ঐ নিনিবি ইমান দুৰ্দশা ইমান অপযশ লাজতে তলমূৰ কৰি কেনেকৈ থাকো জীয়াই কি জানিবা পোনাটো পাওঁৱেই বিচাৰি লাজে জৰ্জৰিত কৰা জীৱনটোলৈ পাগলী ৰূপ লৈ জীয়াই আছো মই পাগলী নহয় অ পিতা পাগলী নহয় চুপ আপুনি নাহাঁহিব মোলৈ চাই নিজক লৈছো পাগলী সদায় আপোনাৰ অসুস্থৰ মানসিকতাৰ বাবে মই পাগলী আপোনাৰ দৰে মুখাৰ আঁৰত